হে দ'ষ্ট মানে এইটো আমাৰ পাকঘৰ ইয়াতে ৰান্ধি আমি ভাত খাওঁ ভাত বুলি নহয় চব বস্তু ইয়াতে খাওঁ বৰ্তমান এই পাকঘৰটোৰ ইয়াত ৰেগখন ভাঙি দিয়া হৈছে য'ত মানে গেছ টেবুল ৰখা হয় কাৰণ কাৰণ এই কিবা মদুলাৰ পাকঘৰ ওলাইছে নহয় আজিকালি সেই মদুলাৰ পাকঘৰ বনাম আমাৰ পাকঘৰটো চ' চাব এই পাকঘৰটো কি হয় গৈ পিনে তো ভাবিলোঁ আপোনালোকৰ লাভ হ'ব যদি যদি বনাব বিচাৰিছে তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এই পাকঘৰটো আল্টাৰ লেভেলৰ পাকঘৰ বনাওঁ ফাৰ্ষ্ট ষ্টেপ আহি গ'ল আমাৰ তাত মাল মাল মানে কোনো ইটা শিল বুলি অহা নাই প্লাই বহুত আহিছে ই ৰিক্সাৰ ওপৰত পাকঘৰ বনাব হে দেই আৰ আহিছে কিছুমান আঠা বনালে গম পাব যে ইটা শিল বালিত কিয় চাগে মজবুত হব মানে নাজানো কি হয় ত' এয়া প্লাই বৰ্ড লৈ গল তাৰ পিছত এয়া ফেভিকল এতিয়া কাম আৰম্ভ কৰিব লাগে মানুহ কৰিলে অজস্ৰ জনগন আহিছে আমাৰ পাকঘৰটো চাবৰ কাৰণে কি কৰিব পাকঘৰত চাইদা কথা ক'লে কিয় এনেকে কৈ আছো কি বনাম মানে এইটো এইবিলাক লাগিব

আমাৰ সৰু পাকঘৰ ন পাঁচ ছয় দিন ডাঙৰ ডাঙৰ হ'লে মানে অলপ বেছি দিন লাগে পুৰা এক্সাইটেড মানে এনেকুৱা বনাম নাই ইয়াত আঞ্জা এনেকুৱা মছলা পাতি নিমখ নিদিয়াকে আৰু যিটো ফেভিকল আঠা আনিছিল এই আঠাটো মানে এনেকুৱাকে এই যিখন বগা বগা বস্তু আছে এইখন মানে এইখন এই প্লাইৰ ওপৰত মানে এনেকে আঠা লগাই দি পিনে এনেকুৱা কৰা হয় এনেকুৱাকে পেষ্টিং কৰা হয় বুলি কোৱা হয় ত' এতিয়া এনেকৈ আঠা লগাই পেষ্টিং কৰা হ'ব মানে ত' ই ৰিক্সাৰ ওপৰত অহা সেই প্লাইউডখন ৱাটাৰপ্ৰুফ কৰাৰ কাৰণে ওপৰৰ এই বগা মাইকীয়াখন লগাই দিলে আঠা লগাই পেলাই ফেব্ৰিকেল আঠা দি পিনে এনেকুৱাকৈ ধুনীয়াকৈ পেষ্টিং কৰি দিয়া হয় বুলি কোৱা হয় এনেকৈ পেষ্টিং কৰি পিনে বগা টেপ এটা একদিনৰ কাৰণে মাৰি থৈ দিলে যাতে ফেব্ৰিকেল আঠাটো খাই নাও দিছ ইজ ৱাটাৰপ্ৰুফ পূৰা একদম মজবুত এইটোৰে হ'ব আমাৰ পাকঘৰ চলি আছে কাম চলি থাকিব আপনাকে বুঝে চাকরি লাগে নিকি আজিকালি রিলেভেল বাই আন একাডেমির দ্বারাই এই পৃথিবীর ডর ড কোম্পানীত আপনি সব ইন্টারভিউ দিব জাস্ট এটা ক্লিক এটা টেস্ট লাগে জাস্ট যে সুইগি হল মিশো কেকা এনেকুৱা আঠশ কিমান কম আৰু নাম এ কোম্পানি আপনি চাকরি পাব এই কোম্পানীবিলাকে হায়ার কৰি আছে রিলেভেলের দ্বারাইকে পনেরোশো বেশি লড়ি চাকরি পাবে রী লেভেলত দ্বাৰাই যার সম্পূর্ণ যদি হিসাব নব্বৈ করতক বেশি তার ৱৰ্ডটো আর এই ছোৱালীবিলাকৰ যোনে চাকৰি পালে টুইটার হ্যান্ডেল আপনি চেক পাৰে তো আপুনিও আজিয়ে ক্লিক করিলেভেলের দ্বাৰাই বিভিন্ন কেটেগৰীত দশটা কেটেগৰীত ভাগ কৰিছে রী লভেল চাকরিবিল যে ধরো ডিজিটাল মার্কেটিং অপারেশন এইচ আৰ এনেকুৱা টাইপৰ তো আপনার যত ধৰক ডাটা এণ্ট্ৰীৰ কাম ভাল পায় ডাটা এণ্ট্ৰি সেই হিচাপত আপোনালোকৰ আপুনি চাকৰি পাব ত' ডেছক্ৰিপশ্যনত যাওক লিংকটোত ক্লিক কৰক টেষ্টটো দিয়ক আৰু জব পাওক আৰু টেষ্টটোত পাছ কৰিবলৈ আপুনি ৰিলেভেল কৰ্চো ল'ব পাৰে যি কৰ্চ হিন্দীটো আজিকালি এভেইলেবল ত' ডেছক্ৰিপশ্যনত লিংক আছে আৰু আজি হৈছে দুই নম্বৰ দিন ত' কালি একদিনতো এইবিলাকটো পেষ্টিং কৰিলে আৰু আজি এই এইখন এলবাম লৈ আহিছে মানে ইয়াৰ পৰা মোক দুটা কালাৰ কৰিব দিলে চিলেক্ট কৰিলে আপোনালোকক বৰ্তমান নেদেখাও পিছত দেখাম যে মডুলাৰ পাকঘৰত আমাৰ দৰ্জাবিলাকৰ কালাৰ কেনেকুৱা হ'ব মানে সেইবিলাকৰ দুটা কালাৰ ধুনীয়া ধুনীয়া কালাৰৰ লেতেৰা নোহোৱা চিলেক্ট কৰি ল'লে হৈ গ'ল পিছদিনাখন এই টেব বিল গুচাই দিব মানে আঠা আঠা লাগি গ'ল মানে আৰু এতিয়া কাটিব লাগিব যোগ যোগ কৰি পিনে যেনেকুৱাকে মিলে প্ৰাণজৰ ভাইকো তিৰি পঠিয়াই দিছে আমাৰ পাকঘৰত চাবৰ কাৰণে অপেক্ষা কৰি আছো আজি এইখিনি কামেই হ'ব কালিৰ পৰা লগোৱা পাঁচ ছয় দিনৰ ভিতৰত আমাৰ পাকঘৰ কমপ্লিট সকলো কাটি কুটি যেতিয়া বৰ্ডাৰ লগোৱা হ'ব এনেকুৱা হয় বস্তুটো চাওক এনেকুৱা হয় এতিয়া এইখন পুৰা কাটি কুটি চুৰা চবেই লগাই দিব লাগে এই মাল কেইখন লগাই দিলে আমাৰ পাকঘৰ হৈ যাব মই এনেকৈ শুই আছিলোঁ আৰু মিস্ত্ৰী আহিলেই আমাৰ পাকঘৰটোৰ কাম কৰিব পূৰা ফুল এক্সাইটেড চাওক মই সদায় চেষ্টা কৰোঁ যে মানুহৰ যাতে লাভদায়ক ভিডিঅ'বিলাক বনাব পাৰোঁ যেনেকুৱাকৈ এই চিলিংখন যেতিয়া বনাইছিল ভিডিঅ' এটা বনাই দিছিলোঁ যে কেনেকুৱাকৈ ফল চিলিং বনাই আৰু এইবাৰ বনাই আছোঁ কেনেকুৱাকৈ পাকঘৰৰ মডুলাৰ পাকঘৰ বনাই আমাৰ সেই ঘৰটো বনাওঁতে মই দেখাইছিলোঁ যে কেনেকুৱাকৈ এক্সোৱেলি পি ভি চি সেই লগাই ত' মাজে মাজে দেখাওঁ আৰু এইবিলাক বনক আৰু আজি ফাইনেলি আমাৰ পাকঘৰটোত কাম কৰিব মানে বাকচ লগাব ইয়াত কিন্তু দুখৰ খবৰ মই গুৱাহাটীত যাব লাগে তো মই গুৱাহাটীৰ পৰা আহি পেলাই কিবা কিবি দেখা পাম উপায় নাই আজি বৰ এটা কাম আছে আৰু গুৱাহাটীৰ পৰা আহি দেখিলোঁ এনেকুৱা লগাইছে মই একদিন ঘৰত নাছিলোঁ আৰু এয়া বনাই পেলালে চাওক তো ৱাটাৰপ্ৰুফ পেডেল কেইখেত যি বনাইছিল সেই পেডেলেৰে বাকচ বাকচ বনালে স্ক্ৰু বাৰি বাৰি দিলে আৰু এই ঘৰ ঘৰ বনালে তলৰ পিনে এই কেনেকুৱা খুড়া দি পিনে আৰু এই বাকচবিলাক এনেকুৱা স্ক্ৰু লগাই দিয়ে এই স্ক্ৰুবিলাক খুলিব পাৰি পিছত গাজল নহয় স্ক্ৰু আৰু স্ক্ৰুবিলাক পূৰা মেচিন টেচিন ব্যৱহাৰ কৰি মানে মৰা হয় আৰু ইয়াকে কোৱা হয় মদুলাৰ কিটচেন এতিয়া ওপৰতো এনেকুৱাকৈ লগাব আৰু ইয়াতো লগাব তাৰপিছত ইয়াৰ ওপৰত গ্ৰেনাইট মানে মাৰ্বল পাথৰত দি এনেকুৱাকৈ ভাত ৰান্ধিব পৰা চিষ্টেম কৰি আছে আহি আছে চাই থাকোঁ ত' সুকলমে কাম চলি আছিল কিন্তু এটা প্ৰব্লেম আহি পৰিল প্ৰব্লেম নহয় মই দুই দিনৰ কাৰণে নাথাকোঁ মানে মাজুলী যাওঁ ৰাস চলি আছে গম পাইছে মাজুলীত ভাবিছোঁ মাজুলীৰ পৰা আহোঁ ফুৰি ত' মিস্ত্ৰীকেইটাক কাম কৰিব তেওঁ কাম কৰি থাকিব মই পটককৈ গৈ পিনে মাজুলীৰ পৰা ফুৰি পিনে আহি পিনে চাওঁ আহক কি আছে ব'লক মাজুলী যাওঁ ত' আপোনালোকে চাগে মাজুলীৰ ৰাসৰ ভিডিঅ' মোৰ চাইছেই চ' এনেকৈ মাজুলীৰ পৰা ঘৰ আহি পালোঁ মানে মাজুলীৰ পৰা গোৱা গৈছিলোঁ গোৱাৰ পৰা ঘৰ আহি পালোঁ মই তিনিদিন চাৰিদিন নাই তো আমাৰ কামৰ প্ৰায় চল্লিছ পাৰ্চেণ্টমান হ'ল না ভাই যিবিলাক বাকচ দিছে বাকচত সেইটো এনেকৈ এৰি দিলে লাহে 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 যায় বন্ধ হৈ যাব মৰম লগাকেই আৰু পাকঘৰৰ কিছুমান মডুলাৰ কিটচেনত এনেকৈ দিলে ইয়াত ধৰক আমি সেই থ'ব পাৰিম মছলা পাতি বাকচ তাকচ তাৰপাছত এইফালে বাচন বৰ্তন ধোৱা এ বৈ মাজুলীত থাকোঁতে আধা কাম কৰি শেষ আচলতে ভিডিঅ' বনাবই নাপালোঁ ধুই এইবিলাক বস্তু এনেকুৱাকে দি দিছে লগাব আৰু চফ ক্ৰথফালে লাহে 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 লৈ গুচি যায় সেয়া মেইন বস্তু চিলিণ্ডাৰৰ ফুটা আছে ফুটাটো লাগিব না ফুটাটো মাথাটো দেখিছে এইটাৰটো কৰা আকৌ

এইবিলাক সত্তৰ হাজাৰৰ পৰা আৰম্ভ হয় আপোনাৰ পাকঘৰটোৰ চাইজ বা আপোনাক কেনেকুৱা টাইপৰ বস্তু লাগে ভিতৰত কি কি ফেচিলিটি লাগে চব চাই পেলাই সেইফালে দামবিলাক বাঢ়ি থাকিল আৰু এই ধৰক আপোনালোকৰ পাকঘৰতটো ভাঙিলেই এই বস্তুখিনি উলিয়াই লৈ গৈ পিনে বেলেগ পাকঘৰত লগাই দিব পাৰে এইটো মানে এনেকুৱা ভাঙিব লগা দৰকাৰ নাই আৰু এনেকুৱা টাইপৰ অ এতিয়া মই এইবিলাক খুলি দি পেলাই ভালকৈ পাকঘৰটো দেখাই আছোঁ কমপ্লিট হৈ গ'ল আপোনালোকৰ যদি বনাব ইচ্ছা কৰে ডেচুপচনত নাম্বাৰ আছে ফোন নাম্বাৰ পুৰণা পাকঘৰত আপুনি কৰিব ইচ্ছাৰে নতুনকৈ ঘৰ বনাইছে আৰু ফাইনেলি ৰেডি এতিয়া ফিটাই কাটো নেকি ৰঙা ফিটা তো ৰেডি চাওক আমাৰ পাকঘৰটো ইমান ডাঙৰ নহয় সৰু আচলতে ডাঙৰ পাকঘৰ হ'লে বেছি ভাল হয় ভাল লগাচোন আমাৰ সৰুটো আৰু যিখিনি পাৰিছোঁ কৰিছোঁ ত' হোম চিন্তি আমাৰ নতুন পাকঘৰ চাওক ত' কৈ আছো বস্তুবিলাক তো জানে এইটো মডুলাৰ কিটচেন বুলি কয় আজিকালি এইটোৱেই চলি আছে আৰু আমি মডুলাৰ তিনিটা বনাইছোঁ এইটো এটা মডুলাৰ এইটো এটা মডুলাৰ আৰু এইটো এটা মডুলাৰ ত এইটো এটা সেই বনাইছোঁ আৰু এই কি বুলি কয় মানে বাকচ টাইপৰ ইয়াত আপুনি হেণ্ডেলডাল এই তলতে আছে হেণ্ডেল আৰু ইয়াত এক্সট্ৰাকৈ নাই তো আপুনি এনেকৈ এনেকৈ টানি এনেকৈ খুলিব পাৰে হা ইয়াত বস্তুবিলাক থৈছোঁ চাওক টানি এনেকৈ খুলিব পাৰে তাৰপিছত বন্ধ কৰি দিয়াৰ কাৰণে জাষ্ট আপুনি ইমানমান দিলেই হ'ল ইমানমান দিলেই হ'ল ই অট'মেটিকলি বন্ধ হৈ যাব ইয়াত হাইড্ৰলিক ছিষ্টেম আছে অট'মেটিকলি একজেক্ট চেপত বন্ধ হৈ যাব এইফালেও আছে এনেকুৱাকৈ ক্ৰেক ক্ৰেক বনাই দিছে এনেকুৱাকৈ বন্ধ হৈ যাব আৰু এইবিলাক ৱাটাৰপ্ৰুফ হয় ক'লেয়ে আৰু মই যে এলবামটোৰ পৰা কালাৰ চিলেক্ট কৰিছিলোঁ এইটো এটা কালাৰ এইটো এটা কালাৰ মানে ভিতৰত কেইটাহে বগা এই চাওক ভিতৰৰ কেইটাহে বগা বাহিৰততো দৰ্জাৰ কিবা কালাৰ থাকিব লাগিব না তো এইটো কালাৰ সেই ৰঙাও দিব পাৰে নীলাও দিব পাৰে হালধি দিব পাৰে যি ইচ্ছা সেই মোৰ ষ্টেণ্ডাৰ্ড কালাৰ বগা আৰু ক'লা টাইপৰ অলপ চানমাইকা টাইপৰ এইটো ভাল লাগিল এইটো বনাইছোঁ নেক্সট এইটো হৈছে পাকঘৰ দেখিলে ইয়াত কৈছোঁ ইয়াত মছলা পাতি থোৱাৰ কাৰণে এনেকুৱা চিষ্টেম কৰি দিয়া গৈছে তাৰপিছত এইফালে আপোনাৰ এইটো আছে তার পিছত তার পিছত এয়া সামুস তামুস এবিলাক খবর কারণে এইটো আর এইটো এটাকে খালা খেলি দিলে হল অটোমেটিক গুছি যায় আর এই ভালে আছে আর কাপ সাপ খবর কারণে এই ভালে এটাকে যায় আর এই ভালে আছে কাই যায় খবর কারণে এলাকে লিখে হেনাই দিছে তার পিছত এইটা সিলিন্ডার সিলিন্ডার আছে এইটুত ত' এইটো চিলিণ্ডাৰ আৰু চিলিণ্ডাৰৰ কাৰণেও এইটো চাওক এইখন সেই আছে চিলিণ্ডাৰ টানিব নালাগে আৰু এই চাইজ নষ্ট নহয় ত' চিলিণ্ডাৰটো আপুনি এনেকৈ টানি আনিব পাৰে এনেকৈ তানা তানি কৰিব পাৰে তলত এখন ট্ৰে বহাই দিছে থকা থকা ট্ৰে চিলিণ্ডাৰটো এনেকৈ বন্ধ কৰি দিলে হ'ল মানে ইয়াত কোনো হেণ্ডেল নাথাকে আৰু এইয়ে হেণ্ডেল এই দেখিছে এই হেণ্ডেল এই হেণ্ডেল এইটো কৰ্ণাৰ স্পেচ কৰ্ণাৰ স্পেচটো আপুনি এনেকুৱাকৈ পাই যাব এনেকুৱাকৈ পাই যাব আৰু এইখন পূৰা পূৰা বহুত বেছি খোলা যায় দেখিছে বহুত বেছি খোলা যায় হৈ যাব পাৰিব প্ৰথমতে এইখন মাৰিলে এইখন মাৰিলে তাৰপিছত এইখন মাৰি দিলে আৰু এইটো চিমনি লগোৱা হৈছে আৰু চিমনিৰ কাষত এইটো এটা কি থৈছে চেনী তাৰপিছত এইফালে এইটো এটা আছে এইটো এটা তাৰপিছত ওপৰতো এইফালেও আছে এইফালেও আছে এনেকুৱাকৈ মানে আজিকালি ঠাইৰ অভাৱ নাই আৰু ইয়াত অ'ভেন থ'ব পাৰে এইটো আমাৰ পুৰণি অ'ভেন বাৰু অ'ভেনৰ কাৰণে ইহঁতক লাইন ঠিক কৰা হৈছে কিটচেনৰ চিমনিৰ কাৰণে ইয়াত লাইন আৰু অলপ কাম বাকী আছে ইয়াত মানে এই বাচন বাসন ধোৱাৰ কাৰণে ইয়াত পানী সেই টেপটো লগাও বাকী আছে তো চাওক এইফালেও আপুনি এনেকৈ চাব পাৰে টেপৰ পাইপটা এই ঢেলে গুচি গৈছে আৰু এইটো কি জানেনে এই ধৰক জাবৰ জোথত পেলোৱাৰ কাৰণে মানে সেই ইয়াত এটা সেই বাল্টি ৰাখিব পাৰে মানে বাল বাল্টি এটা জাপে এনেকুৱা বস্তু গুচি যাব আৰু এইফালেও আপুনি ৰাখিছে মানে আমাৰ সৰু পাকঘৰটোতেই বহুত কিবা কিবি কৰিব চেষ্টা কৰিছোঁ এনেই সৰু পাকঘৰত বেছি বস্তু থোৱাৰ সেই নাই ন আমাৰ সৰু পাকঘৰটোৱে চবেই গৈছে তো এইটোৱে হৈছে মদুলাৰ কিটচেন ত' ক'লোৱে যদি আপোনালোকে বনাব ইচ্ছা কৰে আমাৰ মিষ্ট্ৰীৰ নাম্বাৰটো তলত দি দিম আৰু যদি চাকৰি লাগে ৰেচক্ৰিপশ্যনত লিংক আছে ৰি লেভেলৰ দ্বাৰা কৰ্চ ল'ব পাৰে চাকৰি ল'ব পাৰে সকলো ল'ব পাৰে ৰিলেভেল বা আন আকৌ আমি